তো বন্ধুসকল যদি আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট আগতে বনাই থোৱা আছে যেহেতু আমি প্ৰায় ল'ৰা-ছোৱালীয়ে যেহেতু আমি অফলাইনত এপ্লাই কৰি থোৱা আছে যদি এতিয়া আপোনালোকে অনলাইনলৈ লৈ আহিব বিচাৰে তেন্তে আপোনালোকে এতিয়া ৰি-ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ইয়াত যেহেতু অপশ্যন আছে প্ৰথম এটা অপশ্যন যেটো যিবোৰ নতুন ল'ৰা-ছোৱালীয়ে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু যিবোৰ ধৰক আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফেল হৈ গ'ল তেওঁলোকে ৰিনুৱেল কৰিব তাৰ পিছতে যিবোৰ ধৰক অফলাইন মাধ্যমত এপ্লাই কৰিছিলে তেওঁলোকে ৰি-ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ঠিক আছে সো আমি এতিয়া ৰি-ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়াটো আমি জানিব চেষ্টা কৰোঁ সো এতিয়া আমি ইয়াতে কৰিছো কন্টিনিউ ক্লিক কৰাৰ পিছতে ইয়াৰ যেটো লিংকটো ভিডিওৰ ডেসক্ৰিপচনত মই দি দিম তাত ক্লিক কৰাৰ পিছতে আপোনালোকে তললে যাব তাতে আপোনালোকে অফিচিয়েল ওয়েবসাইটৰ লিংকবোৰ পাই যাব ঠিক আছে সো ইয়াতে তিনিটা অপচন আছে তিনিটা অপচন ইয়াত খুদিছে যে আপুনি এপ্লাই যে কৰিব আপুনি আধাৰ কাৰ্ডৰ সৈতে কৰিব না আধাৰ ইয়াত খুদিছে যে এপ্লাই উইথ আধাৰ এণ্ড এপ্লাই উইদাউট আধাৰ মানে আপুনি আধাৰ কাৰ্ড নোহোৱাকৈ কৰিব নে আধাৰ কাৰ্ড দি কৰিব সো মোৰ মতে আপুনি আধাৰ কাৰ্ড দিয়ে কৰিব ঠিক আছে আৰু ইয়াত এপ্লাই কৰাৰ আগতে আপোনালোকে ইয়াত প্ৰথমতে আপোনালোকৰ ৰেজিষ্টাৰ কৰিব লাগিব তো ৰেজিষ্টাৰত মই কৰিছো ক্লিক কৰাৰ পিছতে এনে ধৰণে আহি যাব তো এনেকৈ তললৈ অলপ স্ক্ৰল কৰিব লাগিব স্ক্ৰল কৰি ইয়াত আপোনালোকে দেখিব পাইছে যে ইয়াত প্ৰথমতে আপোনালোকৰ যেটো নামটো ফুল নেমটো ইয়াত ভৰাই দিব ইয়াত কোন ধৰণৰ আপোনালোকে শ্ৰীমতী এমডি কোন ধৰণৰ এনেকুৱা বস্তু নিলিখিব ডাইৰেক্ট যেটো নামটো গুটেটো ফুল ইয়াত ভৰাই দিব তাৰ পিছতে যেটো আপোনাৰ ইমেইল আইডি যেটো আপুনি ব্যৱহাৰ কৰি আছে সেইটো দিব কাৰণ ইয়াত এটা ওটিপি আহিব ইমেইল আইডিটো ইয়াত দিব আৰু ইয়াত এটা দিব মোবাইল নম্বৰ আৰু ইয়াত যেটো আপুনি ইমেইলটো এটা ওটিপি আহিব আৰু এটা মোবাইলটো আহিব আৰু দুইটা ওটিপি আপোনালোকৰ প্ৰয়োজন হ'ব ৰেজিষ্ট্ৰেচন নাম্বাৰটো বনাওতে ঠিক আছে তাৰ পিছত ইয়াত আপোনালোকৰ পাসপোৰ্ট দিব লাগিব একেলগে দিব পাসপোৰ্টটো এনেকুৱা ধৰণে বনাব abcd@123 এনেকৈ ধৰণে আপোনালোকে বনাব লাগিব মানে এটো সেম নবনাব মানে নিজৰ মতে বনাব হলেও মানে এটা এক্সাম্পলৰ কাৰণে দেখা দিছে যে abcd@123 এনেকুৱা ধৰণে আপোনাৰ পাসপোৰ্টটো বনাব লাগিব তাৰ পিছত আমি ইয়াতে ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ দিয়াৰ পিছত আপোনালোকৰ ষ্টেটবোৰ আহি যাব আমি যেহেতু অসম সিলেক্ট কৰিব লাগিব সো অসম এনেকৈ সিলেক্ট কৰিব ঠিক আছে সিলেক্ট কৰি দিয়াৰ পিছতে আপোনালোকে ইয়াত যেটো এটা আপোনালোকে দেখিছে ক্যাপচা কোড এই আপোনালোকৰ এটো ইয়াত একে সেম লিখিব লাগিব ইয়াত যেটো বেলেগো আহি যাব পাৰে আপোনালোকে চাওঁতে সো যেহেতু এটো চেঞ্জ হৈ থাকে সময় সাপেক্ষে সো এইটো সেম যেতিয়া আপোনালোকে এইডোখৰ জেগাত ভৰাই দিব তেন্তে হলে তেতিয়া আপোনাৰ নিজৰ মোবাইলত এটা ওটিপি যাব আৰু মানে মোবাইল নম্বৰটো এটা যাব আৰু ইমেইলত যাব আৰু দুইটা যেতিয়া আপোনালোকে সাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ সাকসেসফুল হৈ যাব ঠিক আছে তাৰ পিছত আপোনালোকে কি কৰিব তাৰ পিছত আপোনালোকে এনেকৈ বেক আহি যাব ঠিক আছে বেক আহি যোৱাৰ পিছত এইটো পেজ যেতিয়া আকৌ ওপেন হৈ যাব বেক আহি তেতিয়া আপোনালোকে ইয়াত কৰিব এপ্লাই উইথ আধাৰ ঠিক আছে সো মই যেহেতু অলৰেডি এবাৰ ৰেজিষ্টাৰ কৰিলো সো এপ্লাই উইথ আধাৰ এনেকৈ আহিব তাৰ পিছতে মই এটো এনেকৈ কৰি ল'ব লাগিব তাৰ পিছত ইয়াত আপোনালোকে লগইন কৰিব লাগিব লগইন কৰোতে ইয়াত আপোনালোকে ইমেইল আইডিটো দিব আৰু ইয়াত যেটো পাসপোৰ্টটা আপুনি ৰাখিছিল যেটো পাসপোৰ্ট বনাই লৈছিলে সেই পাসপোৰ্টটো আপোনালোকে ইয়াত দিব লাগিব তাৰ পিছতে অলপ তললে চাই ইয়াত যেটো ক্যাপচা কোড দেখাই দিছে সেই ক্যাপচা কোডটো ইয়াত ধুনীয়াকৈ ভৰাই আপুনি লগইন হৈ ল'ব লাগিব সো মই লগইন হৈ লওঁ পটাপট সো আমি এতিয়া ক্যাপচা কোডটো ধুনীয়াকৈ সেম ভৰাই লৈছো তাৰ পিছত ইয়াতে লগইনত ক্লিক কৰিম সো ইয়াত চাই থাকক আপোনালোকে সো মই লগইনত ক্লিক কৰিলো ক্লিক কৰি দিলে যাব লাগিব এনেকৈ ধৰণে আপোনালোকে ইয়াত কিছুমান গাইডলাইন দিয়া আছে আপোনালোকে ইয়াত চাই ল'ব এপ্লাই কৰাৰ ক্ষেত্ৰত কি প্ৰয়োজন হ'ব কি দিব লাগিব ইয়াত ধুনীয়াকৈ লিখি দিয়া আছে আপোনালোকে এইখিনি বস্তু এবাৰ চাই ল'ব ঠিক আছে তাৰ পিছতে যদি আমি অলপ তললে স্ক্ৰল কৰো ইয়াত আপোনালোকে গোটেইখিনি ডিটেইল ইয়াতে লিখি দিয়া আছে আৰু ইয়াত তললে চাওক ইয়াত যেটো আমি এটা আধাৰ কাৰ্ডে সৈতে কৰিব লাগিব সো এতিয়া ইয়াত প্ৰথমতে আপোনালোকৰ নিজৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে ভৰাব লাগিব মই প্ৰথমতে আপোনালোকক কথাখিনি কৈ যাওঁ তাৰ পিছত আপোনালোকে ফিল কৰিব পাৰিব এই আধাৰ কাৰ্ড নম্বৰটো দিব লাগিব তাৰ পিছত আধাৰ কাৰ্ডত যেটো নাম লিখা আছে এই নামটো ইয়াত ভৰাই দিব লাগিব যেটো আমাৰ ষ্টেটটো অলৰেডি সিলেক্টেড আছে তাৰ পিছতে যেহেতু ইয়াত খুদিছে যে অলৰেডি ৰেজিষ্টাৰ যদি আপোনালোকে অলৰেডি আগতে ৰেজিষ্টাৰ কৰিছে অফলাইন কৰিছে নে অনলাইন কৰিছে ইয়াত লিখিব লাগিব যেহেতু আমি অফলাইন কৰা আছিলে সো ইয়াত অফলাইনত ক্লিক কৰি দিব লাগিব ঠিক আছে অফলাইনত ক্লিক কৰাৰ পিছতে আমি যেটো ৰেজিষ্ট্ৰেচন নম্বৰটো ৰেজিষ্ট্ৰেচন কৰা ডেটটো আপোনাৰ যিখন ৰেজিষ্ট্ৰেচন আপোনাক এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট যিখন আছে তাতে সকলোখিনি আছে ৰেজিষ্ট্ৰেচন নম্বৰ আছে ৰেজিষ্ট্ৰেচন ডেট গোটেইখিনি আছে আপোনালোকে সেম ইয়াত ভৰাই দিব ঠিক আছে ভৰাই দিয়াৰ পিছতে আপোনালোকে ইয়াতে আপোনালোকে তললৈ আহিব লাগিব ইয়াত যেটো এপ্লিকেশ্যন নেম আপোনাৰ নামটো ভৰাব লাগিব তাৰ পিছত আপোনালোকৰ জেন্ডাৰ দিব লাগিব যে আপুনি মেল ফিমেল বা আদাৰ যি হয় ট্ৰান্সজেন্ডাৰ সকলে দিব পাৰিব তাৰ পিছতে মোবাইল নম্বৰটো দিব লাগিব তাৰ পিছত ইমেইল আইডিটো ঠিক আছে তাৰ পিছত ইয়াত আপোনালোকৰ দেউতাৰ নামটো ইয়াত ভৰাব লাগিব তাৰ পিছত পাৰ্সোনেল ইনফৰমেশনছ এপ্লিকেশ্যনত আকৌ পুনৰ আপোনাৰ জেন্ডাৰটো দি সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনালোকৰ এখন ফটো ইয়াত সাবমিট কৰিব লাগিব এখন পাসপোৰ্ট সাইজ ফটো ইয়াত সাবমিট কৰিব লাগিব তাৰ পিছত ইয়াত আপোনালোকৰ দেউতা বা মা দেউতাৰ নাম ইয়াত বা গাৰ্জেন বা মাৰ নাম আপুনি দিব পাৰে তাৰ পিছত ইয়াত আপোনালোকৰ ডেট অফ বাৰ্থ দিব লাগিব আৰু হাজবেণ্ড নেম দিব লাগিব ঠিক আছে তাৰ পিছতে মাদাৰ নেম দিব লাগিব তাৰ পিছতে যদি আপুনি এক্স সাৰ্ভিসমেন হয় বা যদি আপুনি এক্স সাৰ্ভিসমেন বা কাম কৰা আগত আছে বা নহলে নো কৰি দিব ঠিক আছে যদি হয় বুলি দিয়ে কোড কাম কৰে ৰেজিষ্ট্ৰেচন নম্বৰ এইবোৰ দিব লাগিব তাৰ পিছতে আমি তললে অলপ স্ক্ৰল কৰো ইয়াত আপোনালোকৰ কন্টাক্ট নম্বৰ দিব লাগিব ইমেইল আইডি দিব লাগিব আৰু ইয়াত খুদিছে যে অকুপেশনছ আপুনি কিবা চাকৰি কৰে নে কিবা কাম কৰে নে খুদিছে ইয়াত অকুপেশনছ যদি কৰে তেন্তে হলে ইয়াত আপোনালোকে দি দিব লাগিব তাৰ পিছতে
ইয়াত ইউনিক আইডেন্টিফিকেশ্যন আপোনালোকৰ এটা ধৰক মানে মাৰ্ক এটা দিব লাগিব ঠিক আছে। তাৰপিছত এই মাৰ্ককেইটা মানে আপোনালোকৰ ধৰক যাতে আপুনি সেই মাৰ্কটোৰ দ্বাৰা আপোনাক চিনাকি কৰিব পাৰি, ধৰক আপোনাৰ কাটা মাৰ্ক আছে বা আপোনাৰ শৰীৰত কিবা তিল আছে এনেকুৱা ধৰণৰ কিবা যদি আছে আপোনাৰ ফেচত, চ' সেইবোৰ আপোনালোকে ইয়াত লিখি দিব লাগিব। আৰু ইয়াত যদি চাওঁ আপোনালোকৰ ইয়াত আপোনালোকৰ হাইটটো লিখিব দিয়া হৈছে, এইবোৰ আৰু নিলিলেও কথা নাই, যিবোৰ ষ্টাৰ মাৰ্ক থাকিব সেইবোৰ কম্পালচৰি দিব লাগিব আৰু যিবোৰ নাথাকিব নিদিলেও হ'ব। ইয়াত হাইট ৱেইট আৰু আপোনালোকৰ আইজ বিষয়ে দিব লাগিব আৰু চেষ্ট আপোনাৰ বডি কিমান আছে। আৰু ইয়াত এটা সুধিছে, এইটো দিবই লাগিব যিহেতু এইটো ষ্টাৰ মাৰ্ক আছে দেখিছে। চ' ইয়াত সুধিছে যে আপুনি পাৰ্চনেল ডিচেবিলিটি হয় নেকি, চ' যদি হয় য়েছ দিব লাগিব, আৰু যদি য়েছ বুলি দিয়ে তেন্তে কি পাৰ্চন ডিচেবিলিটি বা এনেকুৱা বিভিন্ন ধৰণৰ প্ৰশ্ন আপোনাক সুধিব। তাৰপিছত যদি নাই দিয়ে ন' কৰি দিব। তাৰপিছত যদি চাওঁ তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে সুধিছে। ইয়াত আপোনালোকে সুধিছে যে হায়েষ্ট এডুকেশ্যন লেভেলটো আপোনাৰ হায়েষ্ট মানে কোৱালিফিকেশ্যন কিমান, ইয়াত চিলেক্ট কৰিলে আপোনালোকে আপোনাৰ হায়েষ্ট যিটো হয় যি হয় মেট্ৰিক পাছ হয়, হায়াৰ ছেকেণ্ডেৰী পাছ হয়, ডিপ্ল'মা 10th আফটাৰ, তাৰপিছত গ্ৰেজুৱেশ্যনছ আছে, পষ্ট গ্ৰেজুৱেশ্যনছ এইবিলাক যিও আছে, PhD যি কৰা, ITI চাৰ্টিফিকেট যি হায়েষ্ট আপোনাৰ বৰ্তমান আছে সেইটো দি দিব। তাৰপিছত আপোনালোকৰ হায়েষ্ট এক্সামিনেশ্যনছ পাছ, বৰ্তমান আপুনি কি পাছ কৰিছে হায়েষ্ট এক্সামিনেশ্যনছ। তাৰপিছতে যদি আমি ইয়াত চাওঁ এডুকেশ্যনছ কোৱালিফিকেশ্যনৰ বিষয়ে যদি চাওঁ, ইয়াত আপোনালোকে ভৰাব লাগিব। চ' ইয়াত আমি প্ৰথমতে যদি এনেকৈ ক্লিক কৰোঁ, ক্লিক কৰাৰ পিছতে ধৰক আপুনি মেট্ৰিকৰ ভৰাই, চ' মেট্ৰিকত ইয়াত ক্লিক কৰিব লাগিব। মেট্ৰিকত ক্লিক কৰাৰ পিছতে ইয়াত আপোনালোকৰ ছাবজেক্টবোৰ মেট্ৰিকৰ যি ছাবজেক্ট আছে সেইকেইটা দিব লাগিব, আৰু ইয়াত মাৰ্কছ দিব লাগিব যে আপুনি কিমান মাৰ্কছ পাইছে। তাৰপিছতে ইয়াত আপোনালোকক ডিভিজন কি আছিলে ঠিক আছে সেইটো ভৰাব লাগিব। আৰু ইয়াতে আৰু এটা অপশ্যন আছে, যিহেতু আমি মেট্ৰিকো ভৰাব পাৰোঁ, হায়াৰ ছেকেণ্ডেৰী ভৰাব পাৰোঁ, বা আপোনাৰ যি মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন ভৰাব পাৰোঁ। চ' আপোনালোকে কেনেকৈ ভৰাব, ইয়াত যিটো এই গ্ৰীণ কালাৰ যিটো প্লাছ চিন আছে, সেই গ্ৰীণ কালাৰ প্লাছ চিনটো যেতিয়া আপুনি ক্লিক কৰিব, এনেকৈ আকৌ এটা মানে প্ৰথমতে ধৰক আপুনি ইয়াত এনেকৈ মেট্ৰিকৰ ভৰাই ল'লে, ইয়াত আপুনি মেট্ৰিকৰ ভৰাই ল'লে, তাৰপিছত আহি পেলাই ইয়াত ধৰক আপুনি হায়াৰ ছেকেণ্ডেৰীখিনি ভৰালে। তাৰপিছত যদি হায়াৰ ছেকেণ্ডেৰী ভৰাই হৈ গ'ল, আকৌ এই গ্ৰীণ যিটো প্লাছ আছে তাত আকৌ যদি ক্লিক কৰি দিয়ে, ইয়াত গ্ৰেজুৱেশ্যন ভৰাই দিব পাৰিব ঠিক আছে। চেম প্ৰচিডিউৰ। তাৰপিছত ইয়াত সুধিছে আদাৰ কোৱালিফিকেশ্যনছ ঠিক আছে। আদাৰ কোৱালিফিকেশ্যন ধৰক আপোনাৰ কম্পিউটাৰ আছে, কিবা বা আপুনি কিবা কৰ্চ কৰা আছে, বা আপোনাৰ ITI আছে, এইবোৰ যিয়ে থাকিব আৰু সেইটো আপুনি ভৰাব লাগিব। ধৰক চাৰ্টিফিকেট নেম, ইছ্যু কৰা কেতিয়া ইছ্যু কৰিছিল, কোন মাহত কৰিছিলে, তাৰপিছত পাছিং ইয়াৰটো কৰিছিলে। যদি 2-3খন আছে গ্ৰীণত ক্লিক কৰিব, তলত আকৌ এটা পেজ এনেকৈ খোল খাব। চ' সেনেধৰণে আপুনি ফিল কৰিব লাগিব। তাৰপিছত ইয়াত আপোনালোকৰ যদি স্কিল কোৱালিফিকেশ্যনছ কিবা আছে, ধৰক ইয়াত কম্পিউটাৰ কথা সোধা হৈছে, ইয়াত একচুৱেলি আপোনালোকৰ যদিহে ITI আছে বা আপোনালোকৰ পলিটেকনিকেল এনেকুৱা ধৰণৰ আছে সেইখিনি ইয়াত ভৰাব। আৰু ইয়াত যিটো আছে স্কিল কোৱালিফিকেশ্যন, ইয়াত আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা এনেকুৱা ধৰণৰ যিবোৰ আছে ইয়াত আপোনালোকে ভৰাব পাৰিব ঠিক আছে। তাৰপিছত এনে গ্ৰীণ এক্স অপশ্যন আছে। তাৰপিছত ৱৰ্ক এক্সপিৰিয়েঞ্চ কিবা আছে, যদি আপুনি কাম কৰা কিবা অভিজ্ঞতা যদি আছে, ইয়াত মানে ইয়াত ভৰাব লাগিব ৱৰ্ক এক্সপিৰিয়েঞ্চ ঠিক আছে। তাৰপিছত যদি চাওঁ আমি, তো ইয়াত সোধা হৈছে যে কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ, মানে বৰ্তমান আপুনি কি কৰি আছে। চ' ইয়াত আপোনালোকে সুধিছে যে এপ্ৰেণ্টিছ কৰিছে, যে ফুল গভৰ্ণমেণ্ট জব নে প্ৰাইভেট জব কৰিছে, বা এনেকৈ যি আছে আপুনি ইয়াতে চিলেক্ট কৰিব ঠিক আছে। তাৰপিছত যদি টোটেল ৱৰ্ক এক্সপিৰিয়েঞ্চৰ কথা কয়, ইয়াত আপোনালোকৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি কিবা আছে ভৰাই দিব। এইখিনিৰ পিছতে যদি আমি তললৈ যাওঁ, ইয়াত আছে পাৰ্মানেণ্ট এড্ৰেছ সুধিছে। ইয়াত আপোনালোকৰ নিজৰ যিহেতু হাউচ নম্বৰ দিব পাৰে ঠিক আছে। তাৰপিছতে আপোনালোকৰ ঘৰৰ নম্বৰ দিব পাৰে। তাৰপিছত আপোনালোকৰ ইয়াত বিল্ডিং, আপুনি এড্ৰেছটো ইয়াত ভৰাব, আৰু এড্ৰেছটো ধুনীয়াকৈ ভৰাই দিব। এড্ৰেছটো মইকে পোষ্ট অফিচ, পুলিচ ষ্টেচন, পিন নম্বৰ গোটেইখিনি আপোনালোকে ভৰাই দিব লাগিব। ডিষ্ট্ৰিক্ট, চাব ডিষ্ট্ৰিক্ট, তাৰপিছত ৰেভিনিউ ইয়াত আপোনালোকৰ গোটেইখিনি ভৰাই দিব। তাৰপিছত আপোনালোকে ইয়াত সুধিছে ৰুৰেল নে আৰ্বেন নে যি হয় আপোনালোকে ভৰাই দিব, গাঁওখনে। আৰু ইয়াত যদি লেণ্ডমাৰ্ক কিবা আছে, ঘৰৰ ওচৰত কিবা আপোনাৰ স্কুল এখন আছে ওচৰত, বা এটা মন্দিৰ আছে, মছজিদ আছে, যি আছে ওচৰত লেণ্ডমাৰ্ক সেনেকুৱা, সেইটো লিখি দিব পাৰিব। আৰু যদি দুইটা চেম হয়, আপুনি ঘৰত থকা মানে প্ৰেজেণ্ট এড্ৰেছ আৰু যিটো পাৰ্মানেণ্ট এড্ৰেছ দুইটা যদি চেম হয়, ইয়াত য়েছ কৰি দিলে পিছৰখিনি অলৰেডি এইখিনি অট'মেটিকলি এইখিনি চিলেক্ট হৈ যাব, মানে একে হৈ যাব ঠিক আছে। তাৰপিছত যদি আমি চাওঁ, তাৰপিছত ইয়াত সোধা হৈছে যে আপোনালোকে কি লেংগুৱেজ জানে বা পঢ়িব জানেনে। ধৰক মই এইখিনিত যদি অসমীয়া আছামিজ লিখি দিওঁ, আছামিজ এতিয়া মই ৰিড কৰিব জানো নাজানো, পঢ়িব জানো নাজানো, লিখিব জানো নাজানো, বা ক'ব জানো নাজানো। যদিয়ে ধৰক আপুনি ইয়াত আছামিজ লিখিলে নহয়, লিখি পেলাই ইয়াত ৰিডো য়েছ, ইয়াতে ধৰক ক্লিক কৰিলে টিক মাৰ্ক হৈ যাব। চাওক এনেকৈ টিক মাৰ্ক হৈ যাব। চ' আপোনালোকে যিহেতু অসমীয়া জানে ভালদৰে, চ' অসমীয়া জানো, মই লিখিব জানো, পঢ়িব জানো, ক'ব জানো। তাৰপিছত আপোনালোকে যেতিয়া গ্ৰীণত আকৌ এনেকৈ ক্লিক কৰিব, গ্ৰীণডোখৰত এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আকৌ আহি যাব। ইয়াত মই ইংলিছ দি দিলোঁ, ইংলিছ ধৰক মই পঢ়িব জানো বা লিখিব জানো বা ক'ব জানো, এটা কথা ক'লোঁ। তাৰপিছতে যদি আকৌ প্লাছত ক্লিক কৰোঁ, ধৰ ইয়াত আকৌ বেলেগ এটা লেংগুৱেজ যিটো আপুনি জানে, যিমানকেইটা লেংগুৱেজ জানে সেই গোটেইকেইটা লেংগুৱেজ আপুনি ইয়াতে ভৰাই দিব, এই গ্ৰীণত ক্লিক কৰি ঠিক আছে। তাৰপিছত যদি চাওঁ আমি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিটো আমি ইয়াত আমি এনেকৈ ক্লিক কৰিব লাগিব, এইডোখৰ জেগাত আমি ক্লিক কৰিব লাগিব। চ' এইখিনি জেগাত যেতিয়া আপুনি ক্লিক কৰিব,
বৰ্তমান মই অহা নাই এইখিনি ক্লিক কৰাৰ পিছতে আপোনালোকে কোন ডিষ্ট্ৰিক্টৰ হয় সেইটো আহি যাব মানে আপোনাৰ এমপ্লয়মেণ্ট অফিচটো ক'ৰ হয় সেইটো আহি যাব মই যিহেতু ওপৰখিনি ফিল কৰা নাই কাৰণে এইটো অহা নাই আহি যাব ধৰক আপুনি যোন ডিষ্ট্ৰিক্টৰ হয় সেই ডিষ্ট্ৰিক্ট যিহেতু প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ থাকে চ' আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ এমপ্লয়মেণ্ট অফিচটো ইয়াত চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছতে এনেধৰণে গোটেইখিনি যিটো ফিল কৰা হৈ গ'ল ভালদৰে চাই ল'ব যে গোটেইখিনি ভৰালো নে নাই তাৰপিছতে ইয়াত এটা আই এগ্ৰি যি আছে এইডোখৰত ক্লিক কৰিব লাগিব ঠিক আছে আই এগ্ৰি এইডোখৰত ক্লিক কৰি এনেকৈ আহিব তাৰপিছতে ইয়াত আপোনালোকৰ ছিগনেচাৰটো ভৰাব লাগিব আপোনাৰ যিটো চহীটো কাগজ এখনত চহীটো মাৰি লৈ পেলাই ফটো এখন তুলি ধুনীয়াকৈ এইডোখৰত আপলোড কৰি দিব ঠিক আছে PDF বনাই তাৰপিছতে যদি চাওঁ ইয়াত যিটো কেপচাৰটো দেখা পাইছে এই কেপচাৰটো ছেম এইডোখৰ জেগাত ভৰাব লাগিব ঠিক আছে আমি যদি এইডোখৰ জেগাত ভৰাই দিম তাৰপিছতে আপোনালোকৰ ইয়াত এইটো ছাবমিটত ক্লিক কৰিব লাগিব ঠিক আছে ছাবমিটত যেতিয়া ক্লিক কৰি দিব তো ইয়াত যেতিয়া আমি ছাবমিট কৰি দিম ছাবমিট কৰাৰ পিছতে এনেকৈ এটা পপআপ উইণ্ড' অ'পেন হ'ব ইয়াত আপোনালোকে দেখিব পাইছে ইয়াত এটা OTP আহিব এইটো আহিব আপোনালোকৰ মোবাইলত আহিব কিন্তু এইটো OTP মানে আপোনালোকৰ যিখন আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নম্বৰ লিংক আছে সেই মোবাইল নম্বৰটোতে আহিব চ' আপোনালোকে চাই ল'ব যে আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত কোনটো মোবাইল নম্বৰ লিংক আছে সেই নম্বৰতহে OTPটো আহিব ঠিক আছে সেই OTPটো আপোনালোকে ইয়াত ভৰাই দিয়াৰ পিছতে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ক্লিক কৰি দিয়াৰ পিছতে আপোনালোকৰ এনেধৰণে এটা পেজ অ'পেন হ'ব অ'পেন হোৱাৰ পিছতে আপোনালোকে ইয়াত আকৌ পুনৰ ছাবমিটত আপোনালোকে ক্লিক কৰিব লাগিব আপোনালোকে যেতিয়া পুনৰ ছাবমিটত ক্লিক কৰি দিব চ' অলপ এনেকৈ ধৰণে প্ৰচেছিং হ'ব প্ৰচেছিং হৈ পেলাই লগত আপোনালোকৰ এনেধৰণে আহি যাব এনেধৰণে অহাৰ পিছত আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব ঠিক আছে এইডোখৰ জেগাত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছতে এনেধৰণে এটা পেজ অ'পেন হ'ব আৰু পেজটো অ'পেন হোৱাৰ পিছতে আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব ধৰক আপোনালোকে যিখন আপোনালোকৰ প্ৰুফ যিখন ইয়াত আপোনালোকৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ আইডেণ্টি প্ৰুফৰ কাৰণে ক্লিক কৰিব লাগিব ইয়াত যিহেতু আপোনালোকে মানে ৰেচিডেন্সৰ আপুনি যিখন ভোটাৰ ID কাৰ্ড আধাৰ কাৰ্ড এনেধৰণে যিবোৰ ডকুমেণ্টছ আছে এইডোখৰ জেগাত ক্লিক কৰিলে আপোনালোকে শ্ব' কৰিব চ' যিহেতু মই বৰ্তমান ছাবমিট কৰি থকা নাই চ' সেইকাৰণে মই লাইভ দেখুওৱা নাই চ' এইডোখৰ আপুনি ক্লিক কৰিলে আপোনালোকে আহি যাব আৰু ইয়াত যিহেতু আপুনি এজ প্ৰুফৰ বাবে আপোনালোকৰ আধাৰ কাৰ্ডখন বা আপোনালোকৰ পেন কাৰ্ডখন বা আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ এনেধৰণে বস্তুখিনি আপোনালোকে ইয়াতে আপলোড কৰিব পাৰিব ইয়াত যিহেতু এইডোখৰ জেগাত আপলোড কৰিব লাগিব আৰু এইখিনি জেগাত আপলোড কৰিব দিয়া হৈছে আপোনালোকৰ যিখন এডুকেশ্যন কোৱালিফিকেশ্যন আৰু যিহেতু আপোনালোকে এই তিনিটা বস্তু আপলোড কৰিলেই হ'ল এইটো আপোনালোকে প্ৰথমতে ID প্ৰুফ এটা আৰু ইয়াত আছে এজ প্ৰুফ আৰু এটা এডুকেশ্যন কোৱালিফিকেশ্যন এই তিনিটা বস্তু আপলোড কৰিলে হ'ল ঠিক আছে আৰু বাকী এইখিনি আপলোড নকৰিলে হ'ব কাৰণ এইকেইটা ষ্টাৰ মাৰ্ক আছে যিহেতু এইখিনি এক্সপেৰিয়েঞ্চ এইখিনি আপোনালোকে নকৰিলে হ'ব চ' এইখিনি যিটো আপোনালোকে যেতিয়া এডুকেশ্যন কোৱালিফিকেশ্যনৰ যিখিনি ডকুমেণ্টছখিনি আপলোড কৰিব গোটেইখিনি আপোনালোকৰ যিমানখিনি ডকুমেণ্টছ আছে গোটেইখিনি এটা PDF বনাই PDFটো আপলোড কৰি দিব ঠিক আছে আপলোড কৰি দিয়াৰ পিছতে এনেধৰণে অ'পেন হ'ব অ'পেন হোৱাৰ পিছতে আপোনালোকে দেখিছে ইয়াত যিহেতু মানে আপোনাৰ এজ প্ৰুফৰ ID প্ৰুফ বা আপোনালোকৰ যিখিনি এজ প্ৰুফ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন সকলোখিনি ইয়াত ভৰোৱা হৈছে তাৰপিছত ইয়াত ফাইনেল ছাবমিট ইয়াত কৰিব লাগিব ফাইনেল ছাবমিট যেতিয়া আপোনালোকে কৰি দিব এনেধৰণে আপোনালোকৰ যিখন এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন সেই চাৰ্টিফিকেটখন এনেধৰণে আপোনালোকে শ্ব' কৰিব ঠিক আছে চ' এইখনে আপোনালোকে চাৰ্টিফিকেট ইয়াতে যিহেতু সকলোখিনি বস্তু আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰ হওক বা আপোনালোকৰ এড্ৰেছ গোটেইখিনি বস্তু ইয়াতে আছে এইখনে আপোনালোকে হৈ যাব চ' ইয়াত এইখন আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব পাৰিব এইডোখৰতে ক্লিক কৰি আপোনালোকে PDFটো ডাউনলোড কৰি ৰাখি ল'ব পাৰিব চ' আপোনালোকৰ মানে অলৰেডি কমপ্লিট হৈ গৈছে ঠিক আছে চ' এনেকৈ আপোনালোকে নিজৰ মোবাইলতে কৰিব পাৰিব চ' আপোনালোকে PDF বনাই পেলাই কিন্তু ডকুমেণ্টছখিনি আপলোড কৰি দিব PDF বনাব অতি সহজ আপোনালোক চ' বন্ধুসকল মই আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে যথেষ্টখিনি হেল্প হৈছে চাগে যদি এই ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব কাৰণ যেতিয়া এনেধৰণে ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াহে পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ